হেল্ল গাইজ, এয়া দেখিছে এতিয়া কি কাম কৰি আছে মায়ে। আগৰ ঘৰৰ পৰা আমাৰ গডড্ৰেছটো আনিছে, নতুন গডড্ৰেছ, মানে এটা নতুন গডড্ৰেছ নহয়, এটা পুৰণা গডড্ৰেছ, ধুনীয়া নতুন গডড্ৰেছ, পুৰা নিউ ষ্টাইল, নিউ মডেলৰ হয়। এইটো আপোনালোকে ল'ব পাৰে, এইটো 1,00,000 টকা হ'ব। এইটো আগৰ স্কুলৰ, মই কোনটো বাৰু জানেনে? এইজনী মই কোনটো বোলে তাই লৰা ফোন নিদিলে নিজকে নিজে, মই কোনজনী ইয়াতে এনেকে কব লাগে। হে গাইজ, মই ইয়াতে কোনজনী আপুনি ধৰিব পাৰিছেনে? মই ইয়াত নাৰ্চাৰী ক্লাছত পঢ়ি থাকোঁতে উঠিছিলোঁ বুলি ক'ব লাগে। এইখন নাৰ্চাৰী হয়নে নহয়? নাৰ্চাৰী হয়। ফাৰ্ষ্ট মানে স্মৃতি আৰু মাইনৰ মেমৰি স্কুল যোৱাৰ মানে পাৰি ইয়াতে কোনজনী পৰি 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 অ পৰি এইজনী কৰি আছে এইজনী ইয়াতে। মুখখন কেনেকৈ আছে জানে? জানে নে গাইজ, মই এনেই ধমধমনি কৰি থাকে কিন্তু একো নোৱাৰো। ক'ৰ পৰা কাম ষ্টাৰ্ট কৰিম, ক'ৰ পৰা কাম ষ্টাৰ্ট কৰিলে মানে ফিনিচ হ'ব, সেনেকে মানে মাথাটো কামে নকৰে সময়ত, তাৰপিছত চিজিল হৈ গৈ থাকে আৰু লাহে লাহে। মোৰ ছোৱালীজনীক কৈছো যে তুমি যাবি যাবি দিয়া, মই ইয়াত চামে চামে যাম, তাই তাকো কৰিব নোৱাৰে, ইমান কাম চোৰ হয় সেইটো মানে। মই কাম চোৰ দেখা নাই, এতিয়া মই কি কৰি আছো নহ'লে, মই কি কৰি আছো? এই গড্ৰেছৰ কাপোৰৰ অৱস্থা, লাডু বনাই মানে থৈ দিছিলে তাতে, তাই চবেই পিন্ধে, বাপেকৰ টি চাৰ্ট বিলাক দেখিলে খালি এইটো মই পিন্ধিম, এইটো মই পিন্ধিম, চব পিন্ধে তাই। চাওক না ঘৰটোৰ হালত, মই যে একদম মাথাটো মানে ক'ব নোৱাৰা হৈ গৈছে, তাই জাপো লাহে লাহেকে, শুবই নাপাওঁ, মাজে মই বেমাৰী হৈ গৈছো মানে। আৰু ড্ৰয়িং ৰুমটোতো অৱস্থাই নাই, মানে কি কত যে আনি থৈছে, সেইবাৰ ধুব লাগিব এতিয়া, মানে এই ধুবলৈ লগাব লাগিব। মই নিজৰ কাপোৰকেইটাকে নুধু। আজি গম পালে নে ৰাইজ, হে ৰাইজ, হে গাইজ, আজি গম পালে নে মোৰ ছোৱালীয়ে নিজৰ কাপোৰকেইটাকে নিজে নুধুৱে, মাকে ধুই দিব লাগে। এজনী চাওকচোন ইমানজনী ডাঙৰ ছোৱালীজনী হৈ পেলাই মায়ে যদি আগতে গা ধুই দিয়ে, মই পিছত ধুই তেতিয়াহে ধুওঁ। এই হৈছে নুধুৱে, তাকো কথা ক'ব লাগিব। এ ছোৱালী জন্ম দিয়াৰ মই ফল পাইছোঁ এতিয়া।